আজি হল 4 ডিসেম্বর, ডিৰ বাৰ্থডে, মানে মোৰ ডিৰ বাৰ্থডে। আপোনালোকে আশীৰ্বাদ কৰিব যেন তাৰ ভাল হয়। হে গাইজ, কি খবৰ আপোনালোকৰ? সকলো ভালে আছেনে? ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। আৰু আজিৰ ভিডিঅ'টো অকণমান ডিফাৰেণ্ট হয়। আপোনালোকে নিশ্চয় থাম্বনেইল দেখি গম পাইছে মনটো ভাল লাগি আছে, কাৰণ আজি আমাৰ ঘৰৰ মানুহ, মানে আমাৰ খুৰীহঁত, খুৰাহঁত মোৰ দৰাৰ ঘৰলৈ যাব। মানে এই দিনটোলৈ অপেক্ষা কৰি আছিলোঁ, অপেক্ষা নহয় মানে, আৰু সেয়া আৰু লৈ যাম এদিন খুৰা খুৰীহঁতক মোৰ হ'বলগীয়া ধানৰ ঘৰত। তো আজি ফাইনেলি সেই দিনটো আহি পালে, মোৰ খুৰা খুৰীহঁত যাব দিহঁতৰ ঘৰত। আপোনালোকে নিশ্চয় দিক চিনি পায়, যোনে যোনে নতুন ভিডিঅ' চাইছে আগৰ ভিডিঅ'বোৰ চালে গম পাই যাব দি কোন হয়, মোৰ হ'বলগীয়া জান আৰু। তো তেখেতসকলৰ ঘৰলৈ যাম। তো এক কথাত ক'বলৈ গ'লে ঘৰবোৰ চোৱা বুলি যে কয়, ঘৰবোৰ চাবলৈ গৈছোঁ দৰাৰ ঘৰত, কইনাৰ ঘৰত, এই তেনেকৈ বুলিয়ে ভাবিব পাৰে আৰু। আৰু লগতে আৰু এটা ভাল খবৰ দিওঁ, সেইটো হ'ল যে মই মামী হৈ গ'লোঁ। এই বয়সতে মামী অকণমান মোৰ মানে মামী, মামীটো বাদ দিয়ক, কাৰোবাৰ কাৰোবাৰ আইতাও হৈ গৈছোঁ, মানে সম্বন্ধ তেনেকৈ মাতিব লাগে ন। আৰু মামী কিয় হ'লোঁ মানে, ডিৰ ভনীয়েক, মানে ডিৰ খুৰাকৰ ছোৱালী ভায়লিনা, আমি ঘৰত ডিম্পী বুলি মাতোঁ, আপোনালোকে জানে, তাইৰ বিয়াত মই গৈছিলোঁ, শিৱসাগৰ তাইৰ বিয়া হয়, শিৱসাগৰত থাকে, তাইৰ ল'ৰা এটা জন্ম হৈছে, বেবী বয় এটা জন্ম হৈছে। তো বেবীটোৰ ফটোখন মই ইয়াতে লগাই দিছোঁ বাৰু। আৰু নিশ্চয় আপোনালোকৰ মনলৈ এটা কথা আহিছে যে ঘৰবোৰ চাব যাব, ফেমিলিৰ মানুহ যাব, কইনাৰ মাক দেউতাক যাব লাগে, কইনাক নিজে কিয় যায়? সেইটোৱে হ'ল কথা, কাৰণ দিহঁতে মোক ছোৱালী বুলি ভাবে, সেইটো যোনে যোনে ভিডিঅ' চাই জানে। আৰু ময়ো তেখেতসকলক নিজৰ, একদম মোৰ নিজৰ, এইখন ঘৰ যেনেকুৱা সেইখন ঘৰো তেনেকুৱা বুলিয়ে ভাবোঁ। তো সেইকাৰণেতো মই যামেই। আৰু আপোনালোকে মোক কমেণ্টত ক'ব পাৰে যে এনেকৈ যাব নাপায়, যাব নাপায় বুলি একো নিয়ম কানুন নাই। যিখন ঘৰত মই বিয়া হ'ম, যিখন ঘৰত থাকিব লাগিব, হয় নাই, যিখন ঘৰত মানে কইনা, কইনাৰ মাকৰ ঘৰত জন্ম, শহুৰেকৰ ঘৰত মৃত্যু, তো যিখন ঘৰত মই মোৰ ছেকেণ্ড ইউনিটটো ষ্টাৰ্টিং কৰিম, হয়নে, ছেকেণ্ড জীৱনৰ ছেকেণ্ড খণ্ডটো, ছেকেণ্ড অধ্যায়টো ষ্টাৰ্টিং কৰিম, তেখেতসকলৰ ঘৰত মই নগ'লে কোন যাব কওকচোন? মই তেখেতসকলক ভালকৈ জানিব লাগিব, যিমানে যাম, যিমানে তেখেতসকলৰ লগত মানে মই কি আৰু কথা বতৰা পাতিম, মনৰ ভাববোৰ আদান প্ৰদান কৰিম, আৰু সিমানে মই কমফৰ্টেবল হ'ম তেখেতসকলৰ লগত, নে কি কয়? তো মই ভাবোঁ যে বেছিকৈ যাবহে লাগে, কইনাজনী যিখন ঘৰত বিয়া হ'ব, বিয়াৰ আগত বেছিকৈ যাব লাগে, মানুহবোৰক বুজিব লাগে, তেতিয়াহে চাগে এটা ভাল বণ্ডিং হ'ব, মই সেইটো ভাবোঁ। তো আৰু বৰমাইটো মাতিয়ে থাকে, বৰমাই কৈ আছে তুমি আহিবা, তুমি আহিবা, তুমি আহিবা, তুমি নাহিলে বেয়া পাম। তো সেইকাৰণেতো যামেই। তো সেইকাৰণে ময়ো যাম, লগত মা যাব আৰু খুৰা খুৰীহঁত যাব, খুৰী ছোৱালীজনীও যাব। তো ব'লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া আমি যাব লাগিব কেবত, কাৰণ এয়া কেব বুকেই কৰিছোঁ, কাৰণ আজি আমাৰ মানে দাদাহঁত নাই, তো সেইকাৰণে মানে কি মই ড্ৰাইভিং কৰিব নাজানো যে, তো সেইকাৰণে কেবতে যাব লাগিব। ফোনটো কৰি লওঁ, ক'ত আছে? হেল্ল' চাবৱে, চাবৱে খাই ভাল লাগে বাৰু। আহি গলো বাবু, এই আমাৰ খুৰাহঁত, তো এয়া দিহঁতে বিয়া বুলি পুৰা ঘৰ চৰ ৰং কৰিছে, যদিও বা আন্ধাৰ, অকণমান দেখুৱাই দিওঁ আৰু আপোনালোকক। এয়া পুৰা ৰং দিছে, দেখিছেনে নাই ঘৰত, এইফালে ওপৰ ফালে, এইফালে চব ৰং ৰং ৰং। আৰু তোমাৰ ৰুমটো ভালকৈ বনাইছা নাই? মানে আমাৰ ৰুমটো ৰং চং দিছা নাই, হা, ইয়াতে পুৰা ৰেড এণ্ড হোৱাইট দিছে, এই ৰেড এণ্ড হোৱাইটে ভাল লাগে বাৰু ঘৰৰ কালাৰ। তো এইফালে খিৰিকি, দৰ্জা, চব মানে চব নতুন নতুন হ'ব লাগিব ন, নতুন, যিহেতু নতুন কইনা, চব নতুন নতুন বস্তু, ৰং চং চব নতুন নতুন ন। আৰু কিবা নতুন আছেনে স্পেচিয়েল? অঁ, ঝুমাৰটো নতুন, ঝুমাৰটো আপোনালোক দেখুৱাম ৰ'ব, ঝুমাৰ যে আনিছিলোঁ, ঝুমাৰটো দেখুৱাই আছোঁ আপোনালোকক। প্ৰথম কাপ চাহ খাই উঠিলোঁ আৰু মাহঁতে তামোল খাই আছে। খুৰী আৰু খুৰী ছোৱালীজনী এতিয়ালৈ আহি পোৱা নাই, কাৰণ সিহঁতৰ অকণমান দেৰি হ'ল, মানে কিবাকিবি কাম আছিলে। তো আমি এতিয়া চাহ খাই আছোঁ এইফালে দি, এতিয়া সোমাই আছে দি ৰুমত, এয়াই দিৰ এখন চকী, ইয়াতে বহি এয়া কাম কৰি থাকে। এইটো হ'ল দিৰ ৰুম, গোটেইখিনি দেখুৱাই নিদিওঁ আৰু ক'ত কি আছে, বাকীখিনি পিছত গম পাব, মানে বিয়াৰ পিছত। তো এইটোৱে হ'ল তাৰ কম্পিউটাৰ ফাংচন। আৰু এইবোৰ বিয়াৰ চিঠি, বেক চাইড দেখিছেনে টেবুল দুখনত, সেয়া হ'ল বিয়াৰ চিঠি। তো এইটোৱে হ'ল ৰুম, আৰু এইফালে আছে বাৰু কিবা চেঞ্জিং ৰুম চুম। তো আৰু গাইজ, এইটোৱে হ'ল ঝুমাৰটো, যোনটো আমি কিনিছিলোঁ, ইয়াৰ আগৰটো ভিডিঅ'ত দেখিছে আপোনালোকে ঝুমাৰ কিনিব গৈছিলোঁ, এইটোৱে হ'ল ঝুমাৰটো।
এয়া এতিয়া খাবলৈ দিছে আমাক লুচি, খুড়িহঁতো আহি গ'ল, লুচি পায়স যি হওক মানে এই টেবুল ক্লথখন ভাল লাগিছে। এয়া মা, এয়া সৰু খুড়া, এয়া মাজু খুড়া, এয়া খুড়ী, খালি অহাত অকণমান দেৰিকৈ হ'ল, এয়া ভণ্টি খোৱা দেই, ইমান বস্তু দিছে, কোনটো খাওঁ কোনটো নাখাওঁ লাগিছে, এনেকুৱা খাই লওক। হ'লে বৰমা, অ বৰমা এজনী হেণ্ডিকত পঢ়ে দেই, আগতে দিছপুৰত পঢ়ে বুলি কৈছো নহয়, দিছপুৰৰ পৰা চেঞ্জ হ'ল তাই, এতিয়া হেণ্ডিকত গৈছে, চাওঁ মুখখন দেখুৱা আকৌ এইফালে দেখিলে মাত দিব। এইখন লুচি এৰিছো দিৰ কাৰণে, সি খাব আৰু কি, ইমান মিছাখন অকমা দেই, কেনেকুৱা লিখিছে নাচ কৰিছে আৰু আমাৰ খুৰা হাতৰ লগত, অকণমান নাচ কৰিছে, এই এখন নাচ কৰিব নালাগে, মই নাচ কৰা নাই। এখন তুমি খাবা বুজিছা, তোমাৰ মানে এৰিছো এইখিনি এইখিনি সেইকাৰণে এৰিছো, মোৰ ইমান খাব মন নাই, গমটো পাইছে গাটো অকণ বেয়া হৈ আছে কৈছোঁহে মই, বাবু এতিয়া মান ধৰি আছে, বাবু মানে দিৰ কথা কৈছোঁ আৰু, আমাৰ খুৰী খুৰাহঁতক কিবা কিবি গিফ্ট দিব বোলে, একচুৱেলি দিব নালাগে তথাপিও দিছে আৰু মৰম, মোৰ কাৰণে বা কিবা আনিছে নে নাই, দিয়া দিয়া ধুনীয়াকে সেৱা কৰা, দিয়া আকৌ ভালেই দেখাইছোঁ মানুহক, তুমি ইমান ধুনীয়াকে সেৱা চেৱা কৰা মানুহক, আমাৰ মাক আকৌ কিয় দিব লাগে, তো লাষ্টত গৈ এইটো একো নিয়ম নহয় কিন্তু দিয়ে এনে আৰু মোকো মৰমত দিছে, কিবা এটা কি দেখুৱাম দে ঘৰত গৈ কিনে, তো এতিয়া সকলো যাব ওলাইছে, মই একদম নাজানো সি নিজে আনিছে, অহ মই কৈছিলো না ঝুমৰটো দেখাম বুলি, তো এতিয়া আমি যাব ওলাইছো, বৰমা যাওঁ একবাৰ হাই কৈ দিয়ক মোৰ ভিডিঅ'ত, বৰমাৰ অকণমান গাটো বেয়া হৈ আছে সেইকাৰণে মানে একদম সুস্থ অৱস্থাত নাই কাৰণে কথা কোৱা নাই, আকৌ আহিম দিয়ক, তো যাওঁ এতিয়া, আমাৰ মামী বাথৰুমত গৈছে, কি ভালকে দিম আছিল ফ্লিপ খাবি, লাহে লাহে গুচি আহিলোঁ দিহঁতৰ ঘৰৰ পৰা, আৰু খুৰীহঁত সেইফালে গ'ল, খুৰীহঁত খুৰাহঁত, আৰু আমি এইখিনি উবেৰত আহিব লাগে কাৰণে দিয়ে থ'ব আহিছে, ইমান মানা কৰিলেও নুশুনিলে, মাৰ মোক থ'ব আহিছে, আৰু মোৰ কাৰণে কিয় কাপোৰ কিনিছা কোৱাচোন, ভাল নালাগে ন এনেকৈ, আৰু মোক কিয় দিব লাগে, মইতো এদিনীয়া মানুহ নহয়, খুৰী খুৰাহঁতক দিছে বাৰু কিবা এটা নতুনকৈ অহা বোলে গিফ্ট, মোক কিয় দিব লাগে ন, কিন্তু তো সেয়া গৈছোঁ, মা কেনেকুৱা লাগিল আজি লুচি ঘুগনি, আৰু বৰমাই মোৰ কাৰণে দিও পঠাইছে, চাওচোন না টেমাটো চাওঁ ক'ত হা, অঁ এয়া আকৌ পায়স আৰু হেৰি পনীৰ মই ভাল লগা বুলি কৈ আকৌ দিও পঠাইছে মোৰ কাৰণে, মৰম